हेलो स्टूडेंट्स, तुम्हारे ज्ञान पांडा स्कॉलरशिप टेस्ट और इंग्लिश सब्जेक्ट जिखिनि क्वेश्चन्स आहिसिले हेइ क्वेश्चन्सखिनिर आन्सार्स कि होबो लागे मैं अलरेडी तुम्हालोकर लगत डिस्कस करिलो। सो स्टूडेंट्स, तुम्हालोक बहुत स्टूडेंट्स क्वेश्चन नंबर 81 आसिले हेइ क्वेश्चन टुर करेक्ट आन्सर टु ऑप्शन ए होबो लागे बुली কৈছা। सो एतु तुम्हालोके एकिनते एक क्वेश्चन नंबर 81 आसे एक क्वेश्चन टू यार आंसर टू ऑप्शन ए टू नो होय ऑप्शन बी टू क्यो करेक्ट हबो के कारण तो साइवा ठीक आसे। तो एटा तुमालके साइवा यात की কৈছে जे assertion टू কৈছে जे द पोस्ट ऑफिस एम्प्लॉइज वेर मूव्ड बाय লেন্স'স ফার্স্ট লেটার। एटा यात কৈছে जे লেন্স'ৰ प्रथमखन चिठी देखि डाकघर कर्मचारी सकल आप्लुत हो परिसे ठीक आसे। आरो तार पिसते रीजन टु কৈছে जे हि रोट ए लेटर टु गॉड आस्किंग फॉर मनी। एटा यात कले जे তেওঁ अर्थात লেন্স'য়ে भगवानলৈ বুলি টকা বিচাৰি এখন চিঠি লিখিছিল। এটা তোমালোকে অপশন কিটালে আহা ঠিক আছে। তো ইয়াত চোৱা অপশন এ টু তোমালোকে হয় বুলি কৈছা। এটা কি বুলি লিখা আছে ইয়াত যে both assertion and reason are correct। ইয়াত কৈছে যে ইয়াত যেটো assertion আছে আৰু লগতে ইয়াত যেটো reason আছে এই দুয়োটাই correct হয় মানে শুদ্ধ হয়। আৰু ইয়াত কৈছে যে and reason is the correct explanation of assertion মানে এই যেটো reason হয় এই reason টোৱে assertion টোৰ correct explanation যি মানে সঠিক ব্যাখ্যা ইয়াত দিব পাৰিছে ঠিক আছে। তো এইটো তোমাৰ আনসার হ'ব বুলি কৈছা কিন্তু ए क्वेश्चन टूर करेक्ट आंसर टू ऑप्शन ए নহয় ऑप्शन बी হয়। কিয় হয় জানানে এটা তোমালোকে অপশন বি টু কি লিখা আছে হেতু প্ৰথমতে চাই লোৱা। এটা ইয়াত কৈছে both assertion and reason are correct অপশন এ যেনেকে কৈছিলে দুইটা কাৰেক্ট হয় বুলি assertion reason। তো ইয়াতো কৈছে যে ইয়াতো assertion আৰু reason দুইটাই কাৰেক্ট হয় মানে দুইটাই শুদ্ধ হয় কিন্তু but ইয়াত কি কৈছে যে reason is not the correct explanation of assertion মানে ইয়াত কিন্তু যেটো reason আছে সেই reason টোৱে assertion টোৰ correct explanation বা সঠিক ব্যাখ্যা দিব পৰা নাই। কিয় নাই পৰা জানানে এতিয়া তোমালোকে assertion টো লেখা। এতিয়া assertion টো চাইবা ইয়াত কৈছে যে the post office employees মানে ডাকঘৰৰ যিসকল কৰ্মচাৰী আছিলে সেই কৰ্মচাৰীসকলে লেন্স'য়ে ভগৱানলৈ বুলি যিখন ফাৰ্স্ট লেটাৰ অৰ্থাৎ প্ৰথমখন চিঠি লিখিছিলে সেই চিঠিখন দেখি তেওঁলোক আপ্লুত হৈ পৰিছিল ঠিক আছে। আৰু আমি জানোৱেই যে লেন্স'য়ে যিখন প্ৰথম চিঠি ভগৱানলৈ বুলি লিখিছিলে সেই চিঠিখন পোষ্ট অফিচৰ যিজন পোষ্ট মাষ্টাৰ আছিলে সেই পোষ্ট মাষ্টাৰজনে পঢ়িছিলে আৰু পোষ্ট মাষ্টাৰজনে লেন্স'ৰ চিঠিখন পঢ়ি পেলাই ভগৱানৰ ওপৰত লেন্সৰ যিখিনি আনৱেভাৰিং ফেইথ বা যিখিনি অগাধ বিশ্বাস আছিলে সেইখিনি দেখি পেলাই তেওঁ আপ্লুত হৈ পৰিছিল। আৰু লগতে লেন্সৰ মাকৈ খেতিডৰা ধ্বংস হৈ যোৱাৰ পিছত তেওঁ যি ফাইনেন্সিয়েল ক্ৰাইচিছ হৈছিলে মানে আৰ্থিক দুৰৱস্থা হৈছিলে সেইখিনি দেখিও কি হৈছিলে যে পোষ্ট মাষ্টাৰজনে লেন্সক অলপ টকা দি পেলাই সহায় কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল ঠিক আছে। সেইখিনি আমি অলৰেডি জানোৱেই কিন্তু ইয়াত কি কৈছে চোৱা ইয়াত ৰিজনটো কৈছে যে তেওঁ অৰ্থাৎ লেন্স'য়ে ভগৱানলৈ বুলি টকা বিচাৰি পেলাই এখন চিঠি লিখিছিলে আৰু ইয়াত ৰিজনটো কাৰেক্ট হয়। আমি জানো যে লেন্স'য়ে ভগৱানকে একমাত্ৰ হোপ ৰাখিছিলে মানে তেওঁয়ে ভাবিছিলে যে ভগৱানে তেওঁক সহায় কৰিব সেই সময়ছোৱাত মানে বিপদৰ সময়ছোৱাত। তো এটা কি হয় যে সেই কাৰণে ভগৱানলৈ তেওঁ পইচা বিচাৰি পেলাই চিঠি লিখিছিলে হয় নাই সেইকাৰণে এটো কাৰেক্ট হয়। কিন্তু এতিয়া তোমালোকে চোৱা ইয়াত কিয় ৰিজন টু কাৰেক্ট এক্সপ্লেনেশন আইডিয়া এসাৰচন টু জানানে কাৰণ ইয়াত যিসকল পোষ্ট অফিচ এমপ্লয়িজ আছিলে ডাকঘৰৰ কৰ্মচাৰী আছিলে তেওঁলোকে কি হৈছিলে যে লেন্স'ৰ চিঠিখনত লেন্স'ৰ ভগৱানৰ ওপৰত যিখিনি অগাধ বিশ্বাস আছিলে লেন্স'ৰ যিখিনি আনৱেভাৰিং ফেইথ বা তেওঁ যিখিনি ইনোসেন্স আছিলে সেইখিনি দেখি পেলাইহে তেওঁলোক আপ্লুত হৈছিলে বুজি পাইছা। তেওঁলোকে লেন্স'য়ে ভগৱানলৈ বুলি যি টকা বিচাৰিছিলে সেই টকা বিচাৰাৰ কাৰণটোৰ কাৰণে তেওঁলোক আপ্লুত হোৱা নাছিলে বৰঞ্চ তেওঁলোকে কি হৈছিলে যে লেন্স'ৰ চিঠিখনত ভগৱানৰ প্ৰতি তেওঁ ইমান বেছি বিশ্বাস আছিলে ইমান বেছি তেওঁৰ ইনোসেন্স আছিলে সেইখিনি দেখি পেলাইহে তেওঁলোক আপ্লুত হৈছিলে। এখন চিঠি ভগৱানলৈ টকা বিচাৰি যে লিখিছে সেই টকা বিচাৰাৰ কাৰণে আপ্লুত হোৱা নাছিলে সেই কাৰণে ইয়াত কি হ'ব যে ইয়াত অপশন এ টু কাৰেক্ট নহয় কাৰণ ইয়াত অপশন বি টু কাৰেক্ট হয় কাৰণ ইয়াত যেটো ৰিজন আছে সেই ৰিজনটো ডাইৰেক্ট কৈছে যে লেন্স'য়ে ভগৱানলৈ টকা বিচাৰি পেলাই চিঠি লিখিছিলে। সো ইয়াত আমাক কৈছে সেন্টেন্সটো যে ৰিজন ফৰ কি কাৰণে কি কৈছে যে assertion যেটো হয় assertionটো কাৰেক্ট এক্সপ্লেনেশন দিব পৰা নাই, কাৰণ assertionটো কৈছে যে employees were moved by দেখিছে তেওঁলোক আপ্লুত হৈ পৰিছিল, ইয়াত আপ্লুত হৈ পৰাৰ কথাই কৈছে, বুজি পাইছা? কিন্তু ইয়াত ৰিজনটো কৈছে যে টকা বিচাৰি পেলাই চিঠি লিখিছিলে। তো আপ্লুত কিয় হৈছিলে? আনএভৰি ফেজ দেখি পেলাই আপ্লুত হৈছিলে, ইনোসেন্স দেখি পেলাই আপ্লুত হৈছিলে। টকা বিচাৰি পেলাই যে এজন ব্যক্তিয়ে ভগৱানলৈ চিঠি লিখিছে সেই কাৰণটো কাৰণে তেওঁলোক আপ্লুত হোৱা নাছিলে, বুজি পাইছা? তো সেইটো কাৰণে কি হ'ব, ইয়াত যেটো কাৰেক্ট আনসাৰ হ'ব অপশন বি টো কাৰেক্ট হ'ব। তোমালোকৰ কনফিউজন ক্লিয়াৰ হ'লনে বাৰু? এতিয়া বুজি পালা? সো তোমালোকে এতিয়া কি কৰিব লাগিব, ভালকে সেন্টেন্সবোৰ পঢ়িব লাগিব। assertion reason আহিলে ভালকে সেন্টেন্সটো পঢ়িবা যে assertionটো কি কৈছে আৰু reasonটো কি কৈছে। এটা ইয়াতে তোমালোকৰ কনফিউজ লাগিছে ন, কাৰণ দুইটা ইয়াত assertion reason দুইটা কাৰেক্ট হয়, কিন্তু ইয়াত এক্সপ্লেনেশনটো দিব পাৰিছেনে নে নাই ৰিজনটোৱে assertionটো সেইটো খুদিছে। সো সেইটো তোমালোকে ভালকে এনালাইজ কৰিব লাগিব যে কি হ'ব, তাৰ পিছতে তোমালোকে আনসাৰটো চুজ কৰিবা, ঠিক আছে?